তোমালোকক কিছুদিন আগত মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ য'ত মানে কৈছিলোঁ যে নিযুত মইনা বাবু আঁচনিৰ লগতে সকলো আঁচনিৰ লগত তোমালোকৰ কাৰণে বেংক একাউণ্ট লিংক কৰাটো বহুত জৰুৰী আধাৰ কাৰ্ডৰ লগত অ'কে মই যেতিয়া এটা নটিছো তোমাক দেখুৱাই দিছিলোঁ সেই ভিডিঅ' চালে তোমালোকে ডেছক্ৰিপশ্যনত পাই যাবা লিংক চাই ল'ব পাৰিবা আৰু মই সেই ভিডিঅ' তোমালোকক দেখুৱাই দিছোঁ মানে তোমালোকৰ ইম্পৰ্টেণ্ট হয় লিংক কৰাটো কি কৰিবা ক্ৰমত টাইপ কৰিবা NPCI বুলি নহ'লে ডেছক্ৰিপশ্যনত লিংকটো পাই যাবা তাত ক্লিক কৰি তোমালোকে এইটো পেজত আহি যাবা এইটো পেজ যেতিয়া তোমালোকে আহি যাবা তাৰপিছত তোমালোকৰ হাতত কিছু অপশ্যন আহি যাব ইয়াত অপশ্যনত তোমালোকে এটা কাম কৰিবা ইয়াত ক্লিক কৰি দিবা চোৱা ৱেবছাইটটো চাই লোৱা এইটো ৱেবছাইট NPCI বুলি গুগলত টাইপ কৰিলে হৈ যাব তোমালোকৰ যদি তোমালোকে নোৱাৰে ডেছক্ৰিপশ্যনত লিংকটো পাই যাবা আৰু এইটো বহুত সৰু ষ্টেপ হয় আৰু উইদিন 3 মিনিটত ক্লিয়াৰ হৈ যায় অ'কে ঠিক আছে তোমালোকে তেনেহ'লে মই এতিয়া তোমালোকে দেখুৱাই দিম কেনেকৈ কৰিব লাগে এইটো তোমালোকে চাই লোৱা ভিডিঅ'টো আৰু তোমালোকে এইটো লিংক কৰাটো বহুত জৰুৰী এইটো তোমালোকে লিংক কৰাটো পাবা বাৰু কেনেকৈ লিংক কৰিব লাগে সেইটো পাই যাবা ইয়াত তাৰপিছত তোমালোকে ইয়াত যদি নেক্সট ভিডিঅ' লাগে তোমালোকৰ আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্টটো লিংক আছেনে নাই তোমালোকে যদি সেইটো জানিব বিচৰা তেনেহ'লে সেইটো বেলেগ এটা ভিডিঅ'ত মই দেখুৱাই দিম বাৰু কেনেকৈ তোমালোকে চেক কৰিবা তোমালোকৰ লিংক হৈ আছেনে নাই অ'কে সেইটো এটা বেলেগ ভিডিঅ' হ'ব বাৰু কিন্তু এইটো ভিডিঅ' তোমালোকে অনলি লিংক কেনেকৈ কৰিব লাগে সেইটো তোমালোকে দেখুৱাই দিয়া হ'ব ঠিক আছে তেনেহ'লে ষ্টাৰ্ট কৰি দিওঁ অ'কে চ' তোমালোকে ইয়াত তোমালোকে এইটো অপশ্যন মই দেখুৱাই আছোঁ এইটো অপশ্যন ক্লিক কৰি দিবা কনজিউমাৰ বুলি যি আছে ইয়াত ক্লিক কৰি দিলা চব তোমালোকৰ বহুত অপশ্যন আহি গৈছে তোমালোকৰ হাতত এইখিনিতে তোমালোকক কৈ দিওঁ তোমাৰ ডেস্কটপ মোড অন কৰি ল'বা তেতিয়া তোমালোকৰ ভাল হ'ব অনলাইন ডৰত অ'কে তাৰপিছত তোমালোকে ইয়াত ক্লিক কৰি দিয়া ইয়াত যে লিখা আছে ভাৰত আধাৰ ছেটিং বুলি এইটো চোৱা ইয়াত ক্লিক কৰি দিবা মই ইয়াত ক্লিক কৰি দিলোঁ নতুন পেজত ৰিডাইৰেক্ট হৈ যাব তোমালোকে তাৰপিছত অলপ লোড লৈ আছে অ'কে আহি গ'ল চোৱা ইয়াত তোমালোকে কিন্তু ইম্পৰ্টেণ্ট কথা এইটো পেজত যেতিয়া ৰিডাইৰেক্ট হৈ যাব তোমালোকে তাৰপিছত তোমালোকৰ এটা ক্লক ইয়াত আহি থাকিব তোমাৰ হাতত 7 মিনিট সময় থাকিব এটা মিনিমাম তোমালোকে এইখিনি ভিতৰতে ষ্টেপটো শেষ কৰিব লাগিব OTP লৈ পুৰা নহ'লে তোমালোকৰ আকৌ নিউলি ষ্টাৰ্ট কৰিব লাগিব অ'কে ঠিক আছে মই তোমালোকক এতিয়া ষ্টেপটো কৰি দেখুৱাই আছোঁ এতিয়া চোৱা লেফ্ট চাইডে এটা অপশ্যন আহিছে তোমালোকৰ এইটো আধাৰ ছেটিং আৰু ডিছেটিং অ'কে মই মাৰ্কটো চেঞ্জ কৰি লওঁ বাৰু অ'কে এইটো চোৱা আধাৰ ছেটিং এণ্ড ডিছেটিং ইয়াত ক্লিক কৰি দিয়া চোৱা ইয়াত এখন ফৰ্ম খোলা হৈ গ'ল ফৰ্মখনত তোমালোকে কি এণ্টাৰ কৰিব মই দেখুৱাই আছোঁ তোমালোকক ইয়াত তোমালোকে আধাৰ কাৰ্ডৰ নম্বৰটো 12টা আধাৰ কাৰ্ডৰ নম্বৰটো ইয়াত লিখি দিবা অ'কে নেক্সট চোৱা ৰিকুৱেষ্ট ফৰ আধাৰ ইয়াত তোমালোকে ছেটিঙত ক্লিক কৰিবা তোমালোকে এনেকুৱা ষ্টেপটো কৰি যাবা তোমালোকৰ হৈ যাব যেনেকৈ দেখুৱাইছোঁ তোমালোকক ইয়াত চোৱা চিলেক্ট কৰি বেংকত ক্লিক কৰি দিবা ইয়াত তোমালোকৰ SBI বেংক অফ ইণ্ডিয়া তাৰপিছত পাঞ্জাৱ বেংক যি নহওক আৰু তোমালোকৰ ইয়াত ক্লিক কৰি দিবা বহুত বেংকৰ অপশ্যন আহি গৈছে অ'কে তাৰপিছত তোমালোকৰ একাউণ্ট নম্বৰটো ইয়াত দি দিবা তোমাৰ বেংকৰ একাউণ্ট শুদ্ধকৈ দি দিবা ইয়াত অ'কে তাৰপিছত তোমাৰ কনফাৰ্ম একাউণ্ট নম্বৰ ইয়াতো দিব লাগিব নহ'লে তোমাৰ কনফাৰ্ম নহ'ব অ'কে তাৰপিছত তোমালোকে ইয়াত ক্লিক কৰি দিবা বাই ছাবমিটিং মাই আধাৰ নম্বৰ বেংক একাউণ্ট এণ্ড আদাৰ ডিটেইলছ অ'কে ইয়াত ক্লিক কৰি দিবা তাৰপিছত তোমালোকৰ কেপচা দিবা 152136 ইয়াত ভৰাই দিবা যেনেকৈ থাকে তোমালোকৰ তাত বেলেগ থাকিব বাৰু এইটো কেপচাটো চেঞ্জিং হৈ থাকে যি বুলি কেপচাটো আহে তোমালোকে ক্লিক কৰি দিবা ফ'ল' কৰি হেৰি কৰি দিবা তাৰপিছত তোমালোকে ইয়াত ছাবমিট বুটনত ক্লিক কৰি দিবা অ'কে এইখিনি মই কৰিলোঁ তাৰপিছত নেক্সট ষ্টেপ তোমালোক দেখুৱাই আছোঁ এইখিনি কৰি তোমালোকে ছাবমিট বুটনত ক্লিক কৰি দিবা নেক্সট তোমালোকৰ OTP যাব যিটো তোমাৰ আধাৰ কাৰ্ডৰ লিংক হৈছে সেই মোবাইল নম্বৰত OTP যাব তোমালোকে সেইটো ছয়টা OTP যাব তোমালোকৰ OTPটো ফিল কৰি দিবা অ'কে তোমাৰ আধাৰ কাৰ্ডৰ লগত লিংক হৈ থকা মোবাইল নম্বৰ যাব কিন্তু তোমালোকৰ তাৰপিছত তোমালোকৰ এনেকৈ আহি যাব ছাকচেছ বুলি তাৰপিছত তোমালোকে চাই ল'বা ছাকচেছ এনেকৈ তোমালোকৰ লিংক হৈ যাব আৰু তাৰপিছত তোমালোকক মই নেক্সট ভিডিঅ' দেখুৱাই দিম যদি লাগে তোমালোকে কমেণ্ট কৰিবা কেনেকৈ লিংক আছেনে নাই সেইটো চাবৰ কাৰণে বৰ্তমান তোমালোকৰ লিংক হৈ গ'ল চাকৰি চোৱা তোমালোকে এনি প্ৰব্লেম